जिंदाबाद जिंदाबाद ছয় জনগোষ্ঠীক প্ৰতাৰণাৰ বাহিৰে আমাক একোৱে দিয়া নাই। তেখেতলোকে মাথো প্ৰতিশ্ৰুতি প্ৰতাৰণা এইবিলাকে দি আছে। গতিকে আমি ছয় জনগোষ্ঠী ঐক্য মঞ্চই আমাৰ জনজাতিকৰণৰ দাবীত আজি ইয়াত এই ধেমাজিৰ মাজমজিয়াত হিমন্ত বিশ্ব নৰেন্দ্ৰ মোদী তেখেতৰ পুতলিকে দাহ কৰিছোঁ। ছয় জনগোষ্ঠীক জনজাতিকৰণ সোনকালে দিব লাগিব, অতি শীঘ্ৰে দিব লাগিব। তেখেতলোকে প্ৰতিশ্ৰুতিৰ নামত প্ৰতিশ্ৰুতি দি থাকিলে নহ'ব। আমাক ছাব্বিছৰ ইলেকশ্যনৰ আগত আমাৰ ছয় জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰিবই লাগিব। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু আমাৰ যি জনজাতি পৰিক্ৰমাৰ মন্ত্ৰী আছে তেখেতৰ প্ৰতিকৃতি দাহ কৰিছোঁ আমি ইয়াত। অসম চৰকাৰক সকীয়াই দিবলৈ বিচাৰিছোঁ যে যিদিনালৈকে ছয় জনগোষ্ঠীক জনজাতিকৰণ নিদিয়ে সেইদিনালৈকে ছয় জনগোষ্ঠী শান্ত হৈ নাথাকে। আৰু আপোনালোকক আমি জনাব বিচাৰিছোঁ যে আপুনি ছয় জনগোষ্ঠী বুলি কিমান আমাক আৰু ললিপপ দিব, সেই ললিপপত আমি ভুল গৈ থকা নাই। এতিয়াও আপোনালোকক জনাব বিচাৰিছোঁ যে 2026 চনৰ ইলেকশ্যনৰ আগত যদি যৌথ আহোমকে ধৰি যদি ছয় জনগোষ্ঠী জনজাতিকৰণ নিদিয়ে তেতিয়া আমি অসম চৰকাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰক আমি জনাই দিব বিচাৰিছোঁ 2026 চনৰ ইলেকশ্যনৰ আগত যদি যৌথ মঞ্চৰ সহায়ত যদি ছয় জনগোষ্ঠী জনজাতিকৰণ নিদিয়ে তেতিয়াহ'লে 2026 আমি ইলেকশ্যন বৰ্জন কৰিবলৈ বাধ্য হ'ম। ছয় জনগোষ্ঠীক প্ৰতাৰণাৰ বাহিৰে আমাক একোৱে দিয়া নাই। তেখেতলোকে মাথো প্ৰতিশ্ৰুতি প্ৰতাৰণা এইবিলাকে দি আছে। গতিকে আমি ছয় জনগোষ্ঠী ঐক্য মঞ্চই আমাৰ জনজাতিকৰণৰ দাবীত আজি ইয়াত এই ধেমাজিৰ মাজমজিয়াত হিমন্ত বিশ্ব নৰেন্দ্ৰ মোদী তেখেতৰ পুতলিকে দাহ কৰিছোঁ। ছয় জনগোষ্ঠীক জনজাতিকৰণ সোনকালে দিব লাগিব, অতি শীঘ্ৰে দিব লাগিব। তেখেতলোকে প্ৰতিশ্ৰুতিৰ নামত প্ৰতিশ্ৰুতি দি থাকিলে নহ'ব। আমাক 26 ইলেকশ্যনৰ আগত আমাৰ ছয় জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰিবই লাগিব। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু আমাৰ যি জনজাতি পৰিক্ৰমাৰ মন্ত্ৰী আছে তেখেতৰ প্ৰতিকৃতি দাহ কৰিছোঁ আমি ইয়াত। অসম চৰকাৰক সকীয়াই দিবলৈ বিচাৰিছোঁ যে যিদিনালৈকে ছয় জনগোষ্ঠীক জনজাতিকৰণ নিদিয়ে সেইদিনালৈকে ছয় জনগোষ্ঠী শান্ত হৈ নাথাকে। আৰু আপোনালোকক আমি জনাব বিচাৰিছোঁ যে আপুনি ছয় জনগোষ্ঠী বুলি কিমান আমাক আৰু ললিপপ দিব, সেই ললিপপত আমি ভুল গৈ থকা নাই। এতিয়াও আপোনালোকক জনাব বিচাৰিছোঁ যে 2026 চনৰ ইলেকশ্যনৰ আগত যদি যৌথ আহোমকে ধৰি যদি ছয় জনগোষ্ঠী জনজাতিকৰণ নিদিয়ে তেতিয়া আমি অসম চৰকাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰক আমি জনাই দিব বিচাৰিছোঁ 2026 চনৰ ইলেকশ্যনৰ আগত যদি যৌথ মঞ্চৰ সহায়ত যদি ছয় জনগোষ্ঠী জনজাতিকৰণ নিদিয়ে তেতিয়াহ'লে 2026 আমি ইলেকশ্যন বৰ্জন কৰিবলৈ বাধ্য হ'ম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই News18 এপ।